কমিশনৰ আমি কথা পাতি আছিলোঁ আজি ৰিক্ৰুটমেণ্ট কমিশনৰ যিখন ৰুল আছিলে দুইখন ৰুল আজি কেবিনেটে অনুমোদন কৰে ইয়াৰ ফলত এতিয়া বিজ্ঞাপন প্ৰকাশৰ বাবে বাট সচল হৈ পৰিলে যিকোনো দিনতে আমি এতিয়া বিজ্ঞাপন প্ৰকাশ কৰিব পাৰিম ফৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ গ্ৰেড ওৱান এণ্ড গ্ৰেড টু এ পি এছ চিত আমি দি দিলোঁ তাৰমানে এতিয়া আৰু ৰাজ্য চৰকাৰত ভেকেঞ্চি নাথাকিবই বছৰৰ ভেকেঞ্চিবোৰ বছৰতে ফিল আপ হৈ যাব এইটো এটা আজি কেবিনেটত ভাল সিদ্ধান্ত লোৱা হয় থুলমূলকৈ এইখিনি বাকী কেইবাটাও সৰু সৰু আছে আৰু এইখিনি টুইটত পিছত পাই যাব কিবা আছে কেইটামান পোষ্ট এ পি এছ চি দি হয় যি লৰাই নাপায় নাপায় এতিয়া আমি কি কৰিছো যে ৰাজ্য চৰকাৰৰ যিমান গ্ৰুপ এ আৰু গ্ৰুপ বি আছে ডি আই পি আৰৰ পাব্লিচিটি অফিচাৰ ইণ্ডাষ্ট্ৰীৰ এছিষ্টেণ্ট মেনেজাৰ টি এন ডি ৰিচাৰ্চ এছিষ্টেণ্ট যিমান গেজেটেড পোষ্ট আছে চব আমি এ পি এছ চিক কৰিব দিছোঁ কৰিব দিয়াটো ইম্পৰ্টেণ্ট নহয় ইম্পৰ্টেণ্ট হ'ল যে একেটা এ চি এছ পৰীক্ষাৰ পৰাই এইটো ছিলেকশ্যন হ'ব কম্বাইন হৈ যাব তাৰমানে যোনে তলত পায় সি তলৰ পোষ্ট পিক আপ কৰিব যোনে ওপৰত পায় ওপৰৰ পোষ্ট পিক আপ কৰিব আজি 48-বিধ পোষ্ট আমি কম্বাইন এডমিনিষ্ট্ৰেটিভ পৰীক্ষাৰ কাৰণে এ পি এছ চিক দিছোঁ যে অহা বছৰ যেতিয়া আপোনালোকে এডভাৰটাইজ কৰিব 28টা পোষ্ট আপোনালোকে এডভাৰটাইজ কৰে এইবাৰ 28টাৰ লগত আৰু 48টা যোগ কৰি দিব যাতে আমাৰ এক প্ৰকাৰ ক'ব গ'লে যিকোনো মানুহ এতিয়া ল'ৰা মেধাৱী ল'ৰা নিৰাশ নহ'ব কিবা নহয় কিবা পোষ্ট তেওঁলোকে পাব আৰু মাল্টিপল যিটো ইণ্টাৰভিউ বাৰে বাৰে ইণ্টাৰভিউ দি থাকিব লাগে আজি এইটো পৰীক্ষা কালি সেইটো পৰীক্ষা এতিয়া সেইটো নহ'ব একেলগে এটা পৰীক্ষাৰ জৰিয়তে বছৰত এবাৰ ল'ৰা ছোৱালীয়ে পঢ়িলে হ'ল নহ'লে ইটোৰ পিছত সিটো পঢ়ি থাকিব লাগে এমপ্লয়মেণ্ট এক্সচেঞ্জ চাই থাকিব লাগে এডভাৰটাইজ কৰিব লাগে ট্ৰেজাৰী চাৰ্টিফিকেট কাটিব লাগে এতিয়া এবাৰতে গোটেই পৰীক্ষাবোৰ হৈ যাব আজি 48টা নতুন পদ আমি কম্বাইন চিভিল ছাৰ্ভিচ এক্সামৰ লগত সংযোজিত কৰি দিলোঁ এণ্ড দিছ ইজ এ বিগ ৰিফৰ্ম আমাৰ ৰিক্ৰুটমেণ্ট কমিশ্যনৰ আমি কথা পাতি আছিলোঁ আজি ৰিক্ৰুটমেণ্ট কমিশ্যনৰো যিখন ৰুল আছিলে দুইখন ৰুল আজি কেবিনেটে অনুমোদন কৰে ইয়াৰ ফলত এতিয়া বিজ্ঞাপন প্ৰকাশৰ বাবে বাট সচল হৈ পৰিলে যিকোনো দিনতে আমি এতিয়া বিজ্ঞাপন প্ৰকাশ কৰিব পাৰিম ফৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ গ্ৰেড ওৱান এণ্ড গ্ৰেড টু এ পি এছ চিত আমি দি দিলোঁ তাৰমানে এতিয়া আৰু ৰাজ্য চৰকাৰত ভেকেঞ্চি নাথাকিবই বছৰৰ ভেকেঞ্চিবোৰ বছৰতে ফিল আপ হৈ যাব এইটো এটা আজি কেবিনেটত ভাল সিদ্ধান্ত লোৱা হয় থুলমূলকৈ এইখিনি বাকী কেইবাটাও সৰু সৰু আছে আৰু এইখিনি টুইটত পিছত পাই যাব।